Jindabad. Jindabad, Jindabad. In club, Jindabad. Jindabad, Jindabad. Aam Aadmi Party, Jindabad. Jindabad, Jindabad. Aam Aadmi Party, Jindabad. Jindabad, Jindabad. Arvind Kejriwal arrest kora na solibo. Na solibo, na solibo. Arvind Kejriwal arrest kora na solibo. Na solibo, na solibo. BJP sarkar Murdabad. Murdabad, Murdabad. BJP sarkar Murdabad. Murdabad, Murdabad. Bol be sakha hi, hi. Hi, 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 hi. কেইমাহমানৰ পৰা ইডিএ আৰু চিবিআইয়ে কেজৰিৱালক এৰেষ্ট কৰাৰ কাৰণে দিনে ৰাতিয়ে লাগি আছিল। এই নিৰ্দেশ দিছে বিজেপি চৰকাৰে। বিজেপি চৰকাৰে এই লোকসভা নিৰ্বাচনৰ আগত যিকোনো প্ৰকাৰে কেজৰিৱালক এৰেষ্ট কৰাৰ কাৰণে, গ্ৰেপ্তাৰ কৰাৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিছে। কাৰণ আজি বিজেপিয়ে ভয় কৰে একমাত্ৰ আম আদমি পাৰ্টীক। আম আদমি পাৰ্টীৰ বাহিৰে অন্য দলক তেওঁলোকে ভয় নকৰে, আৰু ভয় কৰে তেওঁলোকে মাত্ৰ কেজৰিৱালক। কাৰণ কেজৰিৱাল যদি এবাৰ ক্ষমতাত আহে, দ্বিতীয়বাৰৰ কাৰণে বিজেপিয়ে তাত চৰকাৰ কৰিব নোৱাৰে বা অন্য দলে চৰকাৰ কৰিব নোৱাৰে। গতিকে আজি কেজৰিৱালক তেওঁলোকে এৰেষ্ট কৰিছে এই নিৰ্বাচনত প্ৰচাৰত লাগি থকা অৱস্থাতে। এইকাৰণে কৰিছে যাতে তেওঁলোকে এনেকুৱা এটা কৰিব পাৰে যাতে কেজৰিৱাল বন্ধ হৈ যায়, আপ বন্ধ হৈ যায়, আপে যাতে আকৌ কৰিব নোৱাৰে, ঠিক তেনেকুৱা এটা ঘটনা তেওঁলোকে কৰিছে। ইতিমধ্যে আপোনালোকে দেখিছে বিজেপি চৰকাৰে যি নেকি ঘোটলা কৰিছে এই ইলেক্ট্ৰিক বণ্ডক লৈ। তেওঁলোকে যি ধৰণে বিভিন্ন কোম্পানীৰ পৰা পইচা হকে বিহকে তেওঁলোকে লৈছে, আৰু এই লোৱাৰ বিনিময়ত আজি ঔষধৰ 800 ঔষধৰ মূল্য বৃদ্ধি হৈছে। আৰু এই ইলেক্ট্ৰিক বণ্ড ইতিমধ্যে আমাৰ যি সুপ্ৰিম কোৰ্টে তাক নাকচ কৰিছে, অবৈধ বুলি ঘোষণা কৰিছে। লগে লগে তেওঁক আচলতে এৰেষ্ট কৰিব লাগিছিল, কাৰণ তেওঁ এনেকুৱা অবৈধ কাৰবাৰ কৰি আছে। তেওঁ দেশৰ জনতাৰ পইচা তেওঁলোকে লুটি আছে, বস্তুৰ মূল্য বৃদ্ধি আছে, প্ৰতিটো কোম্পানীৰ পৰা তেওঁলোকে এই ধৰণে ইলেক্ট্ৰিক বণ্ডৰ জৰিয়তে পইচা লৈছে, আৰু পইচা লৈ আজি দেশৰ মানুহক জুৰুলা কৰিছে। ৰাইজক আজি এনেকুৱা কৰি ৰাখিছে যাতে ৰাইজে মাত্ৰ খোৱা পিন্ধাৰ কাৰণে মানে চিন্তা কৰি থাকে পুৱাৰ পৰা গধূলিলৈকে। গতিকে এনেকুৱা এখন চৰকাৰ আজি ভাৰতবৰ্ষত আছে। আৰু তেওঁলোকে জানে যদি আজি নিকা ইলেকশ্যন হয়, নিৰ্বাচন হয়, এই বিজেপি চৰকাৰ ক্ষমতালৈ আহিব নোৱাৰে। মাত্ৰ তেওঁলোকে যদি ক্ষমতালৈ আহে তেতিয়াহ'লে তেওঁলোকে মাত্ৰ এই মেচিনৰ জৰিয়তে, EVMৰ জৰিয়তে তেওঁলোকে 2 নম্বৰী কৰি আহিব পাৰিব। আজি তেওঁলোকে ভাবিছে কেজৰিৱালক এৰেষ্ট কৰাৰ পিছত আজি আপৰ মানুহ ভয়ত পেপুৱা লাগিব। নালাগে, হেজাৰ হেজাৰ কেজৰিৱালৰ, লাখ লাখ কেজৰিৱালৰ ভাৰতবৰ্ষত সৃষ্টি হৈছে। সেই কেজৰিৱালবিলাকে কেজৰিৱাল জেলত থাকিলেও কেজৰিৱালৰ আদৰ্শ চাৰিওফালে বিয়পাই থাকিব, আৰু কেজৰিৱালক কোনো পধ্যে কেজৰিৱালৰ আদৰ্শ ম্লান কৰিব নোৱাৰে। আৰু এই নিৰ্বাচনত ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিব, যোগ্য প্ৰত্যুত্তৰ দিব। কাৰণ ৰাইজে বিচাৰিছে কেজৰিৱালৰ যি শাসন, সেনেকুৱা শাসন গাঁৱে ভূঞে চহৰে নগৰে হওক। আৰু এইকাৰণে আজি কি হৈছে, কেজৰিৱালৰ এই গ্ৰেপ্তাৰৰ কাৰণে ৰাইজে আজি উঠি পৰি লাগিছে, আৰু ইণ্ডিয়া টীম এক হৈছে। আৰু এই ইণ্ডিয়া টীমে আজি কি কৰিছে, এক হৈ ইয়াৰ বিৰুদ্ধে মাৰ বান্ধি নিৰ্বাচনত তেওঁলোকে যুঁজ দিব ধৰিছে। আৰু এই যুঁজ দিয়াৰ ফলত আজি কি হৈছে, ভাৰতবৰ্ষত ক্ষমতালৈ আহিব ইণ্ডিয়া টীম। আৰু বিজেপিয়ে যি ভাবিছিল যে ভয় ভীতি প্ৰদৰ্শন কৰি আমি এই কৰিম, আৰু তেওঁলোকে আনকি এটা যদি কোনোবাই টুইট দিয়ে, কোনোবাই কবিতা লিখে, তেওঁলোককে এৰেষ্ট কৰে। সাংবাদিকৰ যি স্বাধীনতা নোহোৱা হৈছে, সাংবাদিকে প্ৰশ্ন সুধিলে তেওঁলোকৰ লগে লগে তেওঁলোকৰ অফিচৰ জৰিয়তে তেওঁলোকক বহিষ্কাৰ কৰি দিয়ে, এৰেষ্ট কৰে, এনেকুৱা অৱস্থা হৈছে। আৰু এই ভয় ভীতিৰে চৰকাৰ নচলে, দেশত মূল্য বৃদ্ধি হৈছে, মানুহ কক বকাই আছে। ইয়াৰ বিৰুদ্ধে এইবাৰ লোকসভা নিৰ্বাচনত ৰাইজে বিজেপিক বহিষ্কাৰ কৰি ফিল্ডৰ পৰা লাঠ মাৰি উলিয়াই দিব, আৰু ভাৰতবৰ্ষত ইণ্ডিয়া টীমৰ চৰকাৰ হ'ব, আৰু ভাৰতবৰ্ষৰ ৰাইজৰ যি আজি দুৰ্দশা, সেই দুৰ্দশা চিৰদিনৰ কাৰণে লাঘৱ হৈ যাব।